বোৱাৰী হ'ব পাৰে। বিৰোধী যদি কোনোবা আহিও যায়, মই ষ্টাৰ্টিংটো কাৰ পৰা কৰিলে ভাল হ'ব কওকচোন, ধনজিত দা, নিৰঞ্জন দা, ষ্টাৰ্টিংটো কাৰ পৰা কৰিলে ভাল হ'ব এইটো কওক। আৰু চাওঁ মাইকত কওকচোন নিৰঞ্জন দা, কাৰ পৰা ষ্টাৰ্টিংটো কৰিলে? ঠিক আছে, আপোনালোকে আৰম্ভণিতে মই যেতিয়া আপোনালোকক সম্বোধন কৰিম, আপোনালোকে নিজৰ যি আছে যোগদান দিব পাৰে, অলপ বেছি দেৰি নহয়, এবাৰ দুবাৰ দি পিনে ৰৈ দিব, তাৰপিছত মই কুৱেশ্যন নম্বৰ যাম। বৰপেটা জিলাৰ ছটাকৈ বিধানসভা সমষ্টিৰ আমি আজি পৰ্যালোচনা কৰিম, আৰু এয়া আমাৰ সন্মুখত বৰপেটাবাসী জনতা, সকলোকে স্বাগতম জনাইছো। আজি ভাৰত জনতা পাৰ্টীৰ বেছি সংখ্যক সদস্য উপস্থিত আছে। আমি আমন্ত্ৰণ জনাইছিলোঁ কংগ্ৰেছ, CIDF আৰু আন আন বিৰোধী দলৰ নেতা কৰ্মীসকলকো, কিন্তু দুৰ্ভাগ্যবশতঃ এতিয়ালৈকে ভাৰত আমাৰ মাজত আহি উপস্থিত হোৱা নাই। BJPৰ মানুহ আছে, লগতে আক্ৰাছো আছে, গৰিয়ামৰীয়া যুৱ পৰিষদৰ একাংশ সদস্যও আমাৰ মাজত আছে। মই প্ৰত্যেকগৰাকীৰ কাষলৈ যাম, কাৰণ নিৰ্বাচন এইবাৰ হৈছে আকৰ্ষণীয়, বহুকেইটা দুটা বিভিন্ন দল বিভক্ত হৈছে, তাৰ মাজতো বিজেপিয়ে দাবী কৰি আছে যে চৰকাৰে তেওঁলোকে গঠন কৰিব, কিয় তেওঁলোকে বাৰে বাৰে নিজৰ ইমান গৃহ বিশ্বাস অসম্ভৱত দাঙি ধৰিবলৈ সাহস পাইছে, সেইটো মই তেওঁলোকৰ পৰা জানিব বিচাৰিছে। পোনপটীয়া প্ৰশ্ন আপোনাক কৰি, ভাৰতীয় জনতা পাৰ্টীৰ আপুনি এগৰাকী সদস্য, কিয় আপোনালোকে এইবাৰ চৰকাৰ গঠন কৰিম বুলি দাখী ক'ব পাৰিছে? নমস্কাৰ, প্ৰথমে মই নিজৰ দিনৰ এই জনমঞ্চৰ জৰিয়তে সমূহ উপস্থিত থকা কাৰ্যকৰ্তাসকললৈ আন্তৰিক অভিনন্দন জনোৱাৰ লগতে অসমসমূহ অসমবাসীলৈ আগন্তুক হোলীৰ ৰঙৰ উৎসৱ ফাকুৱাৰ শুভেচ্ছা জনাইছোঁ। আমি এইকাৰণে ভাৰতীয় জনতা পাৰ্টীৰ পুনৰবাৰ অসমত চৰকাৰ গঠন হোৱাটো 100% নিশ্চিত কৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে আজি কেন্দ্ৰৰ পৰা আৰম্ভ কৰি অসম চৰকাৰে অসমত আমি সকলোৱে ইজনে সিজনক বিশ্বাসত ল'ব পৰা হৈছোঁ, কাৰণ উগ্ৰপন্থীৰ সমস্যা এতিয়া দ্বিতীয়াৰতো নাই, অসমতো নাই, আলফা সমস্যা, NDFEৰ সমস্যা নাইকিয়া হৈছে, সেয়েহে মানুহে আজি উন্নয়নৰ পথ বিচাৰিছে আৰু শিক্ষা, উচ্চ শিক্ষা লাভ কৰাৰ কাৰণে সকলোৱে নিজকে নিয়োজিত কৰিছে, আৰু সেইবাবে আমি দেখিছোঁ আজি অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে মানুহ অহা যোৱা কৰিলেও আমাৰ মাক দেউতাকৰ বুকু ধপধপাই নাথাকে, কাৰণ এতিয়া যিহেতু অশান্তি নাই, হত্যা, অপহৰণ, লুণ্ঠন একোৱে নহয়, নাইকিয়া হৈছে। সেইকাৰণে আমি ক'ব পাৰোঁ যে অসমত শান্তি প্ৰতিষ্ঠাটো হ'ল প্ৰথম ভাৰতীয় জনতা পাৰ্টীৰ সাফল্য, আৰু দ্বিতীয়তে হ'ল উন্নয়ন। এই যি উন্নয়ন অসমত, অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে উন্নয়ন হৈছে, সেইবিলাক চকুত পৰাকৈ উন্নয়ন হৈছে, আৰু জনসাধাৰণে আজি দুবেলা দুমুঠি শান্তিৰে খাব পৰা হৈছে, কাৰণ সকলে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এটা শ্লোগান আছে, সবকা সাথ, সবকা বিকাশ আৰু সবসে বিশ্বাস, মানে আপুনি ক'ব বিচাৰিছে উন্নয়ন আৰু শান্তি স্থাপন এই দুটা মূল কাৰণতেই আপোনালোকে আকৌ চৰকাৰ গঠন কৰিবলৈ কৈ আছে। ঠিক আছে, এইটো দাবী ভাৰতীয় জনতা পাৰ্টীৰ সদস্য, মই আপুনি যাব বিচাৰিছো সংসদত, এবাৰ ৰঞ্জিত দাসে নিৰ্বাচন দেখিলে সৰযুগত ৰঞ্জিত দাসে হঠাৎ 2011 জয়ী হৈ থাকি কিয় সমষ্টি সলনি কৰিলে? পোনপটীয়া প্ৰশ্ন, কাৰণ আপোনালোকলৈ বহুকেইটা সন্দেহৰ আঙুলি উত্থাপন হৈছে যে BJPয়ে হেনো ৰঞ্জিত দাসে হেনো এইবাৰ এই সমষ্টিটোৰ পৰা জয়ী হ'ব নোৱাৰিব, যাৰ বাবে ৰঞ্জিত দাসে সমষ্টি কৰাইছে।
ধন্যবাদ, নমস্কার সকলকে। 2011 সর্বোপ সমষ্টি তনুজ কুমার দাসে পোন প্রথমবার কারণে বামপন্থীর ঘাটি উৎখাত করে বিজেপির বিধায়ক হয়েছিল। মাত্র 5 জন বিধায়ক নির্বাচিত হয়েছিল বিজেপির পৰা। কংগ্রেসের সরকার আছে আর কংগ্রেসের সরকার থাকা সত্ত্বেও কিন্তু রঞ্জিত কুমার দাসে সর্বোপ সমষ্টির কার্যকালে উন্নয়ন করেছিল। আর 2016 যেটা আমার সরকার হল 21লেকে 2016-21লেকে সর্বাঙ্গীন উন্নয়ন করেছে, 80% উন্নয়ন করেছে। আর এটা পাতাসারকুচি সমষ্টির কথা কেছে যে সর্বগর যে উন্নয়ন হল আমি যথেষ্ট আপ্লুত হয়েছিল। আর সেই কারণে আমার যে পাতাসারকুচি সমষ্টি বছর বছর ধরে খরা হয়েছিল, মরুভূমির দরে হয়েছিল, গতি আপনি এটা সেউজ বরফুণের দরে পাতাসারকুচি সমষ্টির লোক আহক। আর রঞ্জিত দাসে কাম করে সম্পূর্ণ করলে যাবে সমষ্টি আপনাকে আমি যে দাবি করি আছি এই দাবি খিনি আমি প্রথমতে আমার কি করেছে প্রথমতে আমি একটা জাতির প্রতিনিধিত্ব করে আছো, আমার জাতিটো কি করেছে চাব। আজি কোচ রাজবংশী যদি ছাত্র সংগঠন আক্রাশ আক্রাশ আমি প্রতিনিধিত্ব করে আছো, আক্রাশই তিনটা দশক ধরে আন্দোলন করে আছে জনজাতিকরণ আর ঐতিহাসিক ক্ষমতাবোধ পুনর গঠন। কিন্তু আজি তিনটা দশক ধরে আন্দোলন করার পরিপ্রেক্ষিত আজি জাতিটো এক ফল পোৱা নাই। যা 5 বছর আগতে আমি কি করেছিলাম সেই কারণে রাইজে পরিবর্তন বিচার, যেহেতু কংগ্রেসে 15 বছর শাসন করে, 15 বছর ধরে শাসন করে এই বৃহত্তর জাতিটক, একটা বৃহৎ জাতি বটে বৃহত্তর জাতি, এই জাতিটো খবিয়াইছে। তার পরিপ্রেক্ষিতত আমি এই জাতির দলটো পরিবর্তন করে যেহেতু নতুন এটা সন্মুখত বিজেপি এটা আমার মানে অফর আছে, তো এই সুবিধাটো আমি ধরে কেনে কি জানি বিজেপি আমার দাবি মানিব বা আমার রাইজের কথা শুনিব বা আমার সংগঠনের কথা শুনিব। আচরণ বিধি মানে কি গ্রহণ করার আগে আগে দুদিন আগত আমাকে একটা ললিপপ দিছে, এই বৃহত্তর জাতির একটা ললিপপ দিছে, মাত্র একটা কেই মানে ক্ষণস্থায়ী একদম মূর্তি মেয় আমার তো অবশ্যই মানুষ এরিয়াত লো একটা ললিপপ দিছে। তো আমি পূর্ববৈতে এওঁলোকৰ কারণ বরপেটা জেলার আটাইকটা সমষ্টি ঘুরিছে, বাতরি সংকল্প করেছে, রাজনৈতিক দলের গতি বিধি সমূহ লক্ষ্য করে আছে। মানে ধনজিত দাসকে সুদিব বিচার আমি এটা কথা পাতি অল্প অনুমান করবো যে সর্বোগত বিজেপিয়ে একটা শক্তি প্রদর্শন করবলে চেষ্টা করেছে, কিন্তু আক্রাশে অভিযোগ উত্থাপন করেছে যে লোভী প্রক্রিয়া আপনি কি দেখছে গ্রাউন্ড জিরো রিপোর্ট এইটা ভাবিবলগীয় বিষয়। জনগোষ্ঠী জনজাতিকরণ কথা করা আছে রাজনীতি হওয়া নাই, এই বারে বারে কি আছে হব হব বলে এই তো আমি দেখা কথাটো এই কথাই। আর বাকি কেটা সমষ্টি যদি আমি চাও যে এবার কংগ্রেস আর ইয়ে খুব কনফিডেন্ট হয়ে আছে যে বরপেটা জেলার কেবাটা সমষ্টি দখল করবো, কারণ মিত্রজোঁট আহিছে পূর্বতে ভোট বিভাজন হয়েছিল, এবার বিভাজন নহয় সেইটো জানো হব বলে এবার বিজেপি কয়ে আছে কোনো পথেই নয় এই কথাটো আমি এটা সমীক্ষা মতে কব পারো কি কংগ্রেস ইউডিএফে যদি সেপারেট করে ভোট খেলে এটা সদায় ভোটটা বিভাজন হয়, কিন্তু এটাও কোনো ক্ষেত্রে বাগগড় জনিয়া অকল ইউডিএফে চলছে কোনো ক্ষেত্রে বাগগড় সমষ্টি
দুইটা দলে খেলেছে, তার ফলত বিভাজিত হওয়ার ফলত বিরোধী পক্ষ আপুনি কি লিখিছে বাৰু কওকচোন, এই যিটো ভিৰ লিখিছো আমি, এই ভিৰটো বেছিভাগে বিজেপিৰ নেতা হৈছো, সৰ্বোপৰি কি বিৰোধী তেওঁলোকৰ শক্তি নোহোৱা হৈ গ'লে? আচলতে তেনেকুৱা নহয়, যদিও ইয়াত আমি বিৰোধী পক্ষ দেখিবলৈ পোৱা নাই, তথাপিও যদি আমি আমাৰ ভোটিং পেটাৰ্ণ সৰ্বত ভোট যেনেধৰণে কৰি আহিছে সেই ক্ষেত্ৰত যদি চাওঁ, এইবাৰ দেখা গৈছে যে কংগ্ৰেছ, এ আই ডি এফ আৰু চি পি আই এমে তিনিটা লগ লাগি তেওঁলোকে এজন পাৰ্টি দিছে মনোৰঞ্জন তালুকদাৰ। গতিকে সেই ক্ষেত্ৰত যদি আমি চাবলৈ যাওঁ, তেওঁলোকৰ বহুত শক্তিশালী স্থিতিত আছে, গতিকে তেওঁলোক লাভাৱান্বিত হোৱা বুলি মই ভাবোঁ। আৰু ঠিক তেনেদৰে আন সমষ্টিকেইটা আছে, তেনেধৰণে দনিয়া দনিয়া সমষ্টিটো ক'ব গ'লে তাত বিজেপি আছে, যদিও বিজেপিৰ স্থিতি ইমান তেনেকুৱা নহয়, তাত এ আই ডি এফ বা কংগ্ৰেছ, কিন্তু এইবাৰ অকল এ আই ডি এফৰ পাৰ্টি দিছে মিত্ৰজোঁটৰ পাৰ্টি, লগতে ৰাইজৰ দলত আছে, ৰাইজৰ দলত এজন ভাল পাৰ্টি আছে, যুৱ প্ৰজন্ম পাৰ্টি আছে, আশ্ৰাম হুছেইন তেখেত আমাৰ আজি আহিছে ইয়াতে, তেখেতেও ক'ব। গতিকে এই ক্ষেত্ৰত আমি দনিয়া সমষ্টিটো চাব লাগিলে তেওঁলোকৰ দখলত যাওঁতে আমি বেছি দেখিবলৈ পাওঁ। ঠিক তেনেদৰে বাঘবৰ, বাঘবৰত দেখি আপুনি চাব, বাঘবৰত যিহেতুকে মিত্ৰজোঁটৰ মহাজোঁটৰ পাৰ্টি, কিন্তু দুইজন দুয়োটা পাৰ্টীয়ে দিছে, এ আই ডি এফেও দিছে আৰু কংগ্ৰেছেও দিছে, আৰু তেওঁলোকে ভাবিছে যে আমি ইয়াত আমাৰে সৃষ্টি হ'ব, যোনে জিকিলেও আমাৰে সৃষ্টি হ'ব, সেইকাৰণে তেখেতে দুইটা পাৰ্টি দিছে। ঠিক তেনেদৰে চেঙা সমষ্টি, চেঙা সমষ্টিটো কংগ্ৰেছেও দিছে আৰু এ আই ডি এফেও দিছে, আৰু তাত এজন শক্তিশালী পাৰ্টি আছে, এ জি পিৰ ৰবি হুছেইন, তেখেতক ভাল পাৰ্টি এজন, গতিকে এই ক্ষেত্ৰত কিন্তু চেঙা সমষ্টিত অলপ বেলেগ হ'ব পাৰে। আৰু তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব আপুনি ক'ব বিচাৰিছে, আৰু এতিয়া এজন এজনকৈ বিৰোধী আহা বুলি যিহেতু আমি গম পাইছোঁ, তেওঁলোক হয়তো পিছত আছে, মই তেওঁলোকক আমন্ত্ৰণ জনাম, বিৰোধী যিসকল নেতা সদস্য আছে, বাণিজ্যিক বিৰতিৰ সময় হৈছে, বিৰতিলৈ যাম, সোনকালে উভতি আহিম, আৰু বিজেপিৰ বহুকেইটা প্ৰশ্ন আছে, সেই প্ৰশ্নসমূহ উত্থাপন কৰিম।